Good morning. আজি বহুত দিনৰ মূৰত ৰাতিপুৱা ইমান হুনকালে উঠিছো এতিয়া মানে 5টা বাজিছে 5টা বজাৰে উঠিলো আজি 5টা বজাৰ আমাৰ বাগান এনেকুৱা হৈ আছে এনেকুৱা বৰ্তমান আমি মানে গৈ আছো অসমৰ সবতকৈ বিখ্যাত বিহুৰ গানত সবতে মানে নাম থকা এটা মন্দিৰত আপোনালোকে দেখিলে গম পাই যাব ইতত শিবলিং আছে তো তাত পানী ঢালিব লাগে তো তাত পানী যাব ফুল বেলপাত যাব ঠিক আছে ফুল বেলপাত দিছে নেকি নমস্কাৰ মই কাকলি আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মানে মই মানে বৰ্তমান আছোঁ টিলিঙা মন্দিৰত টিলিঙা মন্দিৰত আজি মানে দেওবাৰ যদিও মানুহৰ মানে বহুত বেছিয়ে ভিৰ আমি মান্তি আহিলে সেইকাৰণে ফুৰাবৰ কাৰণে লৈ আহিলোঁ পিছফালে মন্দিৰটো আপোনালোকে দেখিব মন্দিৰত মানে পুৰা লাইন আছে এইটো লগতে দুষ্ট মাইনাটো ৰাতিপুৱাৰ পৰা দুষ্টয়ে কৰি আছে এইবিলাক দূৰত যে দেখিছে চব মানে টিলিঙা হয় মানুহবিলাকে উইচ এটা কৰে আৰু সেই উইচটো ভাবি লৈ মানে টিলিঙাটো বান্ধি দিয়ে যা চোজা কৰি এটালো এতিয়া আমি গৈ থাকোঁ এতিয়া আমি গৈ আছোঁ মানে আৰু এটা বহুত বিখ্যাত মন্দিৰ চাবৰ কাৰণে এই তিনিচুকীয়াৰ পৰা খালি অলপ দূৰত আছে বলক তেনেহ'লে কোনটো মন্দিৰ হয় আমি তেন্তে আপোনালোকে গেছ কৰকচোন এইটো কোনটো মন্দিৰ হ'ব পাৰে মন্দিৰৰ পৰা মানে ডাইৰেক্ট একদম আমি আহি একদম পিছফালে দেখিছে যে চিনি পাইছে চাগে ডিব্ৰুগড়ৰ একদম জগন্নাথ মন্দিৰত আহি গ'লোঁ এতিয়া ইয়াতো অকণমান ফুৰোঁ তাৰপিছত আমি গৈ থাকিম ইয়াতে যজ্ঞ হয় ইয়াতে শিৱ মন্দিৰ এইফালে আছিলে গণেশ মন্দিৰ শিৱ মন্দিৰ আছে ইয়াতে মানে গধূলি সময়ত আমাৰ জগন্নাথ মন্দিৰটো কিমান ধুনীয়া লাগে চাওক মই আপোনালোকক দেখাই দিছোঁ একপাক বেকগ্ৰাউণ্ডটোৱে এটি গোটেই লাইট চাইট জ্বলি গ'লে একদম ইমানেই ধুনীয়া লাগিছে নহয় মানে আমি যে এতিয়া বৰ্তমান ডিব্ৰুগড়ত আছোঁ সেইটো ফিল নহয় মানে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত চাই থাকিলে বাই বাই